Good morning. যোৱা কিছু মাহৰ পৰা যোৱা কিছু দিনৰ পৰা লাডাখত এটা যথেষ্ট আনৰেষ্ট এটা চলি আছে। সেই আনৰেষ্টটোৰ মূল মানুহজন হৈছে সোনম ৱাংচুক। তেখেত এজন ক্লাইমেট এক্টিভিষ্ট হয় আৰু তেখেতক আমি বহুত ভালদৰেই জানো। আজি এই মুহূৰ্তত বৰ্তমান সুপ্ৰিম কোৰ্টত তেখেতক যোৱা দুটা তিনিটা দিনৰ আগতে যোনটো তেখেতক এৰেষ্ট কৰা গ'ল NSAৰ আণ্ডাৰত, which is the National Security Act 1980, সেই এক্টখনৰ আণ্ডাৰত যোনটো তেখেতক এৰেষ্ট কৰা হৈছে, তাৰ এগেইনষ্টত তেখেতৰ ৱাইফ ডক্টৰ আংমো তেখেতে সুপ্ৰিম কোৰ্টত এখন হেবিছ কৰ্পাছ পেটিশ্যন এখন ফাইল কৰিছে আৰু এই মুহূৰ্তত বৰ্তমান সেই হেবিছ কৰ্পাছৰ যোনটো কেছটো সেইটো হিয়াৰিং চলি আছে সুপ্ৰিম কোৰ্টত। এই গোটেইবোৰ বস্তুত হাউ ইজ সোনম ৱাংচুক ৰিলেটেড বা লাডাখত একচুৱেলি চলি কি আছে, তেওঁলোকৰ ডিমাণ্ডটো কি হয়, এই গোটেইখিনি বস্তুবোৰ আজি আমি কাভাৰ কৰিবলৈ এই ভিডিঅ'টো আমি বনাইছোঁ। আহক আমি এতিয়া সেই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে দেখিব পাৰিছে যে শ্লাইডখনত লিখা আছে যে why is this particular entire thing in the news। তেওঁলোকে এখন নতুন ৰাজ্য হিচাপে গঠন কৰিবৰ কাৰণে এটা ডিমাণ্ড এটা তেওঁলোকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক থ্ৰাষ্ট কৰি আছে। এই গোটেই বস্তুবোৰত যোনটো আপুনি বেকগ্ৰাউণ্ডটো চাবলৈ যায়, সেই বেকগ্ৰাউণ্ডটো ক'ৰ পৰা আহে। যেতিয়া জম্মু এণ্ড কাশ্মীৰ যোনখন ৰাজ্য আছিল, that was bifurcated by a particular legislation which was called the Jammu and Kashmir Reorganization Act of 2019। আমি জানো যে আৰ্টিকল 370 was abrogated আৰু তাৰ পিছত দুখন ৰাজ্য ক্ৰিয়েট কৰা হৈছিল। এখন হৈছে আপোনাৰ জম্মু এণ্ড কাশ্মীৰ আৰু এখন হৈছে আপোনাৰ লাডাখ। এই দুইখন হৈছিল কিন্তু ৰাজ্য নহয়, these are union territories। এখনত তেওঁলোকৰ নিজৰ বিধানসভা আছে আৰু এখনত নাই, which is Ladakh। Ladakh is a union territory without a legislature, because of which তেওঁলোকে এই বস্তুটো বুজিব পাৰিছে যে চেন্ট্ৰেল গভৰ্ণমেণ্টৰ তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যনত তেওঁলোকৰ লেজিসলেশ্যন প্ৰচেছটোত যথেষ্ট এটা ষ্ট্ৰং হোল্ড এটা আছে। ৰাদাৰ these areas are currently being administered by the central government। এইখিনি সময়ত তেওঁলোকক সেইখিনি সময়ত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই প্ৰমিছ কৰিছিলে যে ইভেঞ্চুৱেলি লাডাখ would be given a statehood। লাডাখৰ যোনখিনি তেওঁলোকৰ ইণ্ডিজিনাছ কালচাৰ আছে, ইণ্ডিজিনাছ ৱেজ অফ লিভিং আছে, তেওঁলোকৰ যোনখিনি আনএমপ্লয়মেণ্টৰ ইছ্যু আছে, এই গোটেইখিনি বস্তু যাতে ষ্টাডি কৰি এই গোটেইখিনি বস্তুৰ ওপৰত একশ্যন লোৱা যাব। দিছ ৱাজ প্ৰমিছড তেওঁলোকৰ মতে। এইখিনি বস্তু পুৰণা কথা। এতিয়া সেই বস্তুটোক বেকগ্ৰাউণ্ড হৈ সেই বস্তুটোৰ ওপৰত বিল্ড আপ হওঁতে আজি যোনটো কাৰেণ্ট আনৰেষ্ট আছে লাডাখত, যোনটো এটা হুলাবালু চিটুৱেশ্যন এটা ক্ৰিয়েট হৈ আছে, সেই গোটেই বস্তুবোৰ তাৰ পৰা ডেফিনেটলি ডেভেলপ হৈছে। ক'ৰবাত না ক'ৰবাত এতিয়া যদি আপোনালোকে চাবলৈ যায়, লাডাখৰ যোনটো পপুলেশ্যন হয়, ইট কনচিষ্ট অফ ছামথিং মোৰ দেন 90% ট্ৰাইবেলছ। আৰু তেওঁলোকৰ যোনটো ডিমাণ্ড হয় যে আমাক 6th শিডিউল লাগে, এতিয়া সেই 6th শিডিউলখন কি হয় কি নহয় অকণমান আমি সেইটো বস্তুত যাব বিচাৰিম। তাৰ আগতে লেট আছ অলছ' চি হোৱাট আৰ দ্য আদাৰ ডিমাণ্ডছ হুইচ আৰ বিং পুট ফৰৱাৰ্ড। দেখিছে ইয়াতে যে ষ্টেটহুড ইনক্লুজন ইন দ্য 6th শিডিউল, ছেপাৰেট পাব্লিক ছাৰ্ভিচ কমিশ্যন, আৰু এটা ডিমাণ্ড আছে হুইচ ইজ এটা এক্সট্ৰা ৰিপ্ৰেজেণ্টেটিভ চিট ক'ত লোকসভাত। বৰ্তমান লাডাখৰ এটা চিট আছে, তেওঁলোকে আৰু এটা চিট বিচাৰি আছে। ৱাই? বিকজ দে আৰ ৱান্টিং টু বিলিভ যে তেওঁলোকৰ যোনটো পলিটিকেল ভইচ ক'ৰবাত না ক'ৰবাত সেই পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনটো তেওঁলোকে নাই পোৱা। আৰু এইটোও গৈ ক'ৰবাত না ক'ৰবাত এই যোনটো প্ৰেজেণ্ট আনৰেষ্টটো চলি আছে তাতে না তাতে গৈ পিনে কালমিনেট ডেফিনেটলি হৈছে। এইটো সন্দৰ্ভত আৰু এটা কথা এটা আমি পাতি লওঁ। অভাৰঅল যদি আপোনালোকে লাডাখৰ আনএমপ্লয়মেণ্ট চিনটো চাই, দ্য ইউথ হু আৰ এডুকেটেড, যোনে চাকৰি বিচাৰি আছে, ইট ইজ মাছ এবাভ দ্য নেশ্যনেল যোনটো আপোনাৰ আনএমপ্লয়মেণ্ট ৰেট, সেইটোতকৈ বহুত বেছি। নেশ্যনেল যদি আপোনালোকে এভাৰেজ ক'ৰবাত না ক'ৰবাত চাব বিচাৰে, ইট ইজ প্লেচ এট এপ্ৰক্সিমেটলি ছামৱাট 13%, য'ত নেকি লাডাখত ইট ইজ 27%। চ' এই যোনবোৰ ফ্ৰাষ্ট্ৰেশ্যনছ হয় গ্ৰাছ ৰুটৰ, যোনবোৰ একশ্যনছবোৰ লোৱা হোৱা নাছিলে, সেই গোটেইবোৰ বস্তুৱে গৈ পিনে এটা বৰ্তমানৰ যোনটো আনৰেষ্ট সেইটোক এটা কালমিনেট কৰিছে। আমি বুজিলোঁ যে লাডাখত প্ৰটেষ্ট কিয় চলি আছে, সোনম ৱাংচুকক এৰেষ্ট কৰা হৈছে আৰু আজি বৰ্তমান তেখেতৰ হিয়াৰিং চলি আছে, হেবিছ কৰ্পাছ পেটিশ্যন। আৰু এই গোটেই বস্তুবোৰৰ বেকগ্ৰাউণ্ডটো কি, এইখিনি বস্তু আমি ডেফিনেটলি বুজিব চেষ্টা কৰিছোঁ। এইখিনি আমাৰ অসমীয়াত আছে। নেক্সট আমি যাওঁ যে এই যোনটো 6th শিডিউল এৰিয়া যোনটো তেওঁলোকে ডিমাণ্ড কৰি আছে, এই 6th শিডিউল এৰিয়াটো হয় কি। ভাৰতৰ যোনখন কনষ্টিটিউশ্যন আছে তাতে বৰ্তমান উই হেভ 12 schedules। অফ দেম ডিফাৰেণ্টলি প্লেচড আছে, আৰু যোনটো 6th শিডিউল আছে পাৰ্টিকুলাৰলি, এই 6th শিডিউলটো অনা হৈছিলে যেতিয়া আমাৰ কনষ্টিটিউৱেণ্ট এছেম্বলিত ডিবেট চলি আছিলে। এখন কমিটি আছিলে গোপীনাথ বৰদলৈ কমিটি, যোনে নেকি সেইটো বস্তু ছাজেষ্ট কৰিছিলে যে নৰ্থ ইষ্টৰ যোনখিনি ট্ৰাইবেল পপুলেটেড এৰিয়া আছে, সেই জেগাখিনিক এটা ছেপাৰেট চিটুৱেশ্যন এটা দিব লাগে, যাতে তেওঁলোকৰ যোনখিনি লোকেল ডেভেলপমেণ্ট হয়, তেওঁলোকৰ যোনখিনি কালচাৰ আছে, সেই গোটেইখিনি বস্তু প্ৰিজাৰ্ভ কৰাৰ কাৰণে আমি কি কৰিব লাগে, তেওঁলোকে এটা ডেফিনেটিভ ষ্টেটাছ এটা দিব লাগে, অকণমান অট'নমি যাতে আমি দিওঁ। এই গোটেইখিনি বস্তু ছামাৰাইজ কৰি পিনে 6th শিডিউলখন বনোৱা হৈছিলে। আপোনালোকে দেখিব পাৰিছে যে বৰ্তমান আৰু সেই যোনকেইটা কনষ্টিটিউশ্যনত যোনকেইটা আপোনাৰ অনুচ্ছেদ আছিলে বা আৰ্টিকলছ আছিলে, সেইকেইটা কনচিডাৰেশ্যন ইয়াতে হৈছে যে আৰ্টিকল 244 ক্লজ 2, পাৰ্টিকুলাৰলি ক্লজ 2, বিকজ 244 ক্লজ 1 হৈ গৈছে আপোনাৰ কিহৰ কাৰণে,
it rather talks about the 5th schedule areas, okay? And the second আছে 275, this rather talks about the financial devolutions. Particularly a schedule khonot ba a jonto article ase 244 clause 2 তাতে এই চাৰিখন ষ্টেট categorically mention কৰি দিয়া আছে যে আসাম, ত্ৰিপুৰা, মেঘালয় আৰু মিজোৰাম এই চাৰিখন ষ্টেটৰ যোনকেইটা ট্ৰাইবেল পপুলেটেড এৰিয়াজ আছে সেইখিনিত থ্ৰু 6th schedule আমি কি কৰিব পাৰো কি কৰিব নোৱাৰো আমি এইখিনি নেক্সট স্লাইডত পঢ়ি আছো মই আপোনাক কৈছো যে গোপীনাথ বৰদলৈ কমিটি ৰেকমেন্ডেশন আছিলে আৰ্টিকলস কনসাৰ্ন 244 clause 2nd 275 clause 1 আৰু 6th schedule under currently we have these 4 states only আৰু এই যোনকিখন চাৰিখন ষ্টেট আছে এইখন কিন্তু categorically constitution mention কৰা আছে be very mindful of that যে এই চাৰিখন ষ্টেটে মেনশন কৰা আছে এতিয়া আমি চাইছো এতিয়া আমি চাবলে বিচাৰিছো যে নেসেসিটি বা বেনিফিট টু কি হয় 6th schedule কাৰণে আমি ইতিমধ্যে কথা পাতিছো যে লাডাখত সিন টু কি হয় তেওঁলোকৰ আনএমপ্লয়মেন্টৰ সিন টু কি হয় তেওঁলোকৰ বাকি বস্তুখিনি সিন টু কি হয় গতিকে সেই গুটে বস্তুখিনি সামাৰাইজ কৰি আপোনালোকে দেখিব যে বেনিফিট টু কি আহে 6th schedule পৰা the very first is autonomy to the regional to the tribal regions গতিকে তেওঁলোকৰ যেহেতু নিজৰ আন্ডাৰষ্টেণ্ডিং আছে নিজৰ লাইফটোৰ প্ৰতি বা তেওঁলোকৰ যোনখিনি নিজৰ কাস্টমছ আছে ৰুলছ আছে ৰেগুলেশনছ আছে এই গুটে বস্তুখিনিক তেওঁলোকে যাতে প্ৰিজাৰ্ভ কৰি এটা ডেফিনিটিভ ৱে অফ লাইফত যাব পাৰে প্লাস যাতে তেওঁলোক অলপমান ডেভেলপ হ'ব পাৰে মেইন ষ্ট্ৰীমৰ লগত যাতে তেওঁলোকে হাঙুৰ খাব পাৰে এই গুটেখিনি বস্তু কনসিডাৰ কৰাৰ পিছত এই বেনিফিট গিটা আমি পাবলৈ পাৰো যে অটোনমি টু দ্য ট্ৰাইবেল ৰিজনছ allowing them to getting developed আৰু exploitation যাতে তেওঁলোকৰ নহয় যাতে প্লেনৰ মানুহখিনিয়ে তেওঁলোকক বেছিকৈ এক্সপ্লইট নকৰে creation of ADCs এটো লাগে আমি আহিম and then to preserve their distinct social customs এই গুটেখিনি বস্তু আমি পঢ়িছো এতিয়া this particular area is very important why currently এই যোনকেখন চাৰিখন ষ্টেট আছে এই গুটে চাৰিখন ষ্টেটত ডেফিনেটলি গুটেখিনি পপুলেশন আপোনাৰ ট্ৰাইবেল নহয় কোনবা চাংছত ট্ৰাইবেল পপুলেশনস আছে আৰু সেই যোনকেখন ডিস্ট্ৰিক্টছত প্ৰাইমাৰিলি এনেকুৱা ট্ৰাইবেল পপুলেশন আছে সেইখিনিক আমি এটা অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল হিচাপে আমি সেটআপ কৰিম আৰু হেতু power কাৰ হাতত আছে হেতু পাৱাৰ আছে ৰাজ্যপালৰ ওচৰত the governor can increase decrease declare any area in the state which has a considerable population of the tribal livings হেখিনিক আমি এটা autonomous district council হিচাপে আমি কৰিব পাৰো অসমত আপোনালোকে জানে যে বৰ্তমান আমাৰ হাতত তিনিখন আছে তেনেকুৱা ডিস্ট্ৰিক্ট but there is another interesting subject if এটা আছে যে যদি সেই অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল ফৰ এক্সাম্পল ধৰক আমি এটা জানো আমি BTAD এখন আছে সো তাৰ মাজত বুলে ধৰক আমি ডিফাৰেন্ট ট্ৰাইবেল গ্ৰুপস পাইছো সো এখন ডিস্ট্ৰিক্ট কাউন্সিলৰ মাজত তেনেকৈ আমি সৰু সুৰাকে ৰিজনাল কাউন্সিলস আমি সেটআপ কৰিব পাৰো যাতে প্ৰত্যেকটা ট্ৰাইবৰ নিজৰ যোনখিনি এস্পিৰেশনস আছে নিজৰ যোনখিনি আইডিয়াজ আছে সেই বস্তুখিনিক আমি পুট ফৰৱাৰ্ড কৰিব পাৰো ৰাইট সো the constitution of ADCs become very important while administering such areas right গটিকে এই এডমিনিস্ট্ৰেটিভ যোনখিনি ফিচাৰ্স আছে অফ the 6th schedule areas এখিনি আপোনালোকে চাব পাৰে যে these are autonomous districts আমি মাত্ৰ পাতিলো role of governor হেতু আমি পাতিলো যে district council plus regional council হেতু আমি পাতিলো যে district councilor খনৰ ভিতৰটো indigenously আপোনাৰ regional council হ'ব পাৰে in the meantime we also must understand যে এই যোনকিটা এৰিয়া হয় তাতে কিন্তু যোনখিনি পাৰ্লিয়ামেন্ট বা ষ্টেট লেজিসলেচাৰ এক্ট আছে সেইখিনি কিন্তু ডাইৰেক্টলি ইম্পসিবল নহয় গটিকে they have to হেখিনি কনসালটেশন গভৰ্ণৰ লগত কৰিব লাগে হেতু অটোনমি তেওঁলোকক দিয়া আছে and this is the only reason why most of the people এই 6th schedule area to লাডাখটো তেওঁলোকে বিচাৰি আছে তাৰপিছত আপুনি দেখিব পাৰিছে যে there are certain specific matters যত নেকি এনেকুৱা ধৰণৰ আছে যত তেওঁলোকে নিজে কাম কৰিবলৈ বিচাৰিব ফৰ এক্সাম্পল ল্যান্ড ফৰেষ্ট কেনাল ওয়াটাৰ তেওঁলোকৰ যোনবোৰ আপোনাৰ property divisions আছে তেওঁলোকৰ যোন way of life হয় marriage property divorce social customs এনেকুৱা যোনবোৰ এৰিয়াজ হয় যত নেকি তেওঁলোকৰ লাইভলিহুড টো বহুত বেছি এফেক্ট হৈ আছে তাতে তেওঁলোকৰ ডেফিনেটলি এটা অটোনমি থাকে এটা বস্তু আপোনালোকে মন কৰিব যে এই যোনখিনি অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল আছে সেইখিনি যদিও লেজিসলেটিভ পাৱাৰ বা যোনখিনি এক্সিকিউটিভ পাৱাৰ তেওঁলোকৰ ইন্ডিজিনাছলি আছে but that does not mean that তেওঁলোকৰ যোনটো এক্সিকিউটিভ পাৱাৰ হেতু ষ্টেটৰ বাহিৰত হয় এক্সিকিউটিভ পাৱাৰ টু তেওঁলোকৰ ষ্টেট যোনখন ষ্টেটৰ মাজত আছে ফৰ এক্সাম্পল হক BTAD they are within the Assam state so অসমৰ যোনটো এক্সিকিউটিভ কন্ট্ৰোল হেতু ডেফিনেটলি কবাত না কবাত থাকে however যোনটো তেওঁলোকৰ লেজিসলেটিভ আইডিয়া সেই বস্তুটোত কবাত না কবাত তেওঁলোকৰ অলপমান এটা নিজৰ ইন্ডিপেন্ডেন্স এটা আছে এতিয়া আমি বৰ্তমান ভাৰতত কোন কেখন ষ্টেটছত 6th schedule আছে হেতু আমি গম পাইছো চাৰিখন ৰাজ্যত আছে আৰু বৰ্তমান সেই চাৰিখন ৰাজ্য যদি আপোনালোকে ডিভাইড কৰিবলৈ যায়
আমাৰ কাৰেণ্টলি উই হেভ গট 10 such autonomous district councils আপোনালোকে দেখিছে যে ত্ৰিপুৰাক বাদ দি বাকি তিনিখন ৰাজ্যত কিন্তু তিনিখনকৈ আছে আৰু ত্ৰিপুৰাত কেৱল এখন আছে which is the Tripura Tribal District Autonomous Council ইয়াতে আপোনালোকে মেঘালয়ত দেখিছে আমি জানো গাৰো খাসী জয়ন্তীয়া মিজোৰামত লাই মাৰা আৰু চাকমা এই তিনিখন ডিস্ট্ৰিক্ট আৰু অসমত আমি জানো যে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল কাৰ্বি আংলং আৰু ডিমা হাছাও গতিকে বৰ্তমান ভাৰতত এই 10খন এই 4খন ৰাজ্যত এই 10খন ডিস্ট্ৰিক্ট আছে য'ত আমি 6 শিডিউল এৰিয়াৰ কনসেপ্টটো আমি বিচাৰি পাইছো ওকে এতিয়া যোনটো ইন্টাৰেষ্টিং বস্তু হয় যে 5th শিডিউল আৰু 6th শিডিউল এই যোনটো ডিফাৰেন্স ইটস ভেৰি ইন্টাৰেষ্টিং আৰু তালৈকে যোৱাৰ আগতে আমি এটা বেলেগ এটা বস্তু এটা চাই লওঁ এতিয়া চাওক লাডাখে বিচাৰি আছে যে তেওঁলোকক 6 শিডিউল লাগে তেওঁলোক বৰ্তমান এটা ইউনিয়ন টেৰিটৰি হয় এখন ৰাজ্য নহয় গতিকে ভাৰত চৰকাৰে তেওঁলোকক কি কৈ আছে যে চাওক আপোনালোকটো এখন ৰাজ্যই নহয় you are not even a state because you are not a state we cannot grant you the status of a 6th schedule area right because of which the demand of statehood comes into the picture এটা এই যোনটো এন্টায়াৰ প্ৰসেছত লাডাখ ফাৰ্ষ্ট তেওঁলোকক এখন they have to become a state আৰু সেই ষ্টেটখন গৈ পিনে এখন 6th schedule area হ'ব now to understand the fact that article 244's clause 2 আৰু 6th schedule categorically mention কৰা আছে on recommendation of borderline committee যে অকল এই চাৰিখন ৰাজ্যত categorically অসম ত্ৰিপুৰা মেঘালয় আৰু মিজোৰাম এই চাৰিখনৰ বাদে কিন্তু যোনখিনি জায়গা ট্ৰাইবেল পপুলেশন আছে সেইখিনি will be administered by the understandings of 5th schedule that is the article 244 clause 1st গতিকে এতিয়া যদি আমি 6th schedule বা article 244 clause 2 যদি আমি আৰু এখন নতুন ৰাজ্য ভৰাব লাগে what needs to be done is a constitutional amendment act particularly under article 368 যাৰ আমি এটা definitive এটা way আছে হেতু আমি জানো যে এটা special majority 2/3 whatever it is হিফাললৈকে আমি আজি না যাও বৰ্তমান কিন্তু to understand that যদি লাডাখক বৰ্তমান এতিয়া এটা 6th schedule status আমি দিব লাগে it needs to be first converted to a state and that state needs to be included through a constitutional amendment act under article 368 code such that they can definitely find a space in article 244 clause 2nd this is what needs to be understood right now coming back to this idea the 5th schedule আৰু 6th schedule আমাৰ difference to কি হয় ভাৰতৰ বহুত জায়গাত ট্ৰাইবেল পপুলেশনস আছে আৰু হেতুৱে categorically কোৱা আছিল যে বাকি যোনখিনি এই চাৰিখন ৰাজ্যক বাদ দি বাকি যিমানবোৰ জায়গাত ভাৰতৰ মেইনল্যান্ডত যিমানখিনি জায়গাত আপোনাৰ ট্ৰাইবেল পপুলেশনস আছে all of these areas are going to be mandated under the 5th schedule of the Indian Constitution and categorically under the article 244 clause 1st now how are they different prothom khini ami eneo gom palu the administration of tribal areas in any other state excepting these 4 states article 2 ki hoy we have understood that etia ar ami gom paisu the role of governor in 6th schedule areas is very important however yate kintu jonbur jaga ase these are all declared by the president of India not the governor fine yate ami dekhisu that tribes advisory council ase যত নেকি আমি ইয়াতে 6th schedule এৰিয়াত আমি দেখিছিলো যে এখন অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল প্লাস ৰিজনাল কাউন্সিল এস্টাবলিশ কৰা হয় ইয়াতে কিন্তু এখন ট্ৰাইবৰ এডভাইজৰি কাউন্সিল এটা দৰকাৰ সো এনেকুৱা সৰু সৰু সাটল লেভেলছত কবাত ডিফাৰেন্সেস আছে এখিনি আপোনালোকে ডেফিনেটলি চাব আৰু এই ট্ৰাইব এডভাইজৰি কাউন্সিল হক বা অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল হক ইয়াৰে কম্পোজিশন কি হয় ইয়াৰে যোনখিনি গুটে বস্তুখিনি আছে ডিটেইলছ কিনি আছে কিমানজন মেম্বাৰ নমিনেটেড কিমানজন মেম্বাৰ ইলেক্টেড তেওঁলোকৰ টাৰ্মটো কি হয় গভৰ্ণৰৰ প্লেজাৰ থাকিব নে তেওঁলোকৰ এটা ডেফিনিটিভ টাৰ্ম এটা আছে এই গুটেখিনি বস্তু আমাৰ সামাৰাইজ কৰি থোৱা আছে নোটটোত যোনটো নেকি আপোনালোকে তলৰ ডেসক্ৰিপচনত আপোনালোকে পাই যাব ডাউনলোড কৰি ল'ব পাৰিব which is included both in English and Assamese right etia the very important idea is the Debar Commission which is established in 1960 Debar Commission ok etu daitto dia goisile je bharator kun kekhon rajyot ami 5th schedule declare korim na 6th schedule declare korim aru tare criteria ki hobo he criteria gita teoloke yate দি থোৱা আছে আপোনালোকে চাব পাৰিব যে preponderance of tribal population যত নেকি population to it has to be not less than 50% তাৰপিছত compactness and reasonable size of the area underdeveloped nature of the area or last is a marked disparity of the economic standard গতিকে এই চাৰিটা categorization দিয়া গৈছিলে কাৰণ the Debar Commission এ দিছিলে আৰু এই গুটেখিনি বস্তুক সামাৰাইজ কৰি আমি এতিয়াই গম পাইছো যে লাডাখৰ এই যোনখিনি সিচুৱেচন চলি আছে এই যোনটো প্ৰটেষ্ট চলি আছে তেওঁলোকৰ কাৰণবোৰ কি হেবোৰ আমি গুটেখিনি ডিসকাস কৰিছিলো at the very initial hours of this particular video so এই গুটেখিনিক এনালাইজ কৰি এটা ভাৰত চৰকাৰে কি কৰে
বা আজি লাডাখৰ মানুহখিনিয়ে কি কৰে বা আজি বৰ্তমান সোনাম ৱাংচুকৰ যোনটো কেছ চলি আছে এই গোটেইখিনি বস্তুত এটা কি নতুন ডেভেলপমেণ্ট হয় লেট আছ বি হোপফুল গোটেইখিনি বস্তু যাতে ভালে ভালে হয় থ্যাংক ইউ সো মাচ